শেহতীয়াকৈ ফলাফল ঘোষণা কৰা সৰ্বভাৰতীয় নেট পৰীক্ষাত বৰপেটা জিলাৰ সৰুক্ষেত্ৰী সমষ্টিৰ নগৰাকী ছাত্ৰই সুক্ষেত্ৰীৰে উত্তীৰ্ণ হয় সৰুক্ষেত্ৰী সমষ্টিলৈ গৌৰৱ কঢ়িয়াই আনে। শনিবাৰে সৰুক্ষেত্ৰী সমষ্টিৰ যুৱ বিধায়ক জাকিৰ হুছেইন ছিকদাৰে নেট পৰীক্ষাত উত্তীৰ্ণ হোৱা ছাত্ৰসকলৰ ঘৰে ঘৰে যায় ছাত্ৰসকলৰ লগতে মত বিনিময় কৰে। লগতে ছাত্ৰ আৰু অভিভাৱকসকলক এখনকৈ ফুলাম গামোচা আৰু এখনকৈ মানপত্ৰৰে সম্বৰ্ধনা আৰু অভিনন্দন জ্ঞাপন কৰে। অনাগত দিনবোৰত যাতে সৰুক্ষেত্ৰী সমষ্টিৰ প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীয়ে নিজৰ পাৰদৰ্শিতা দেখুৱাই যাতে সৰুক্ষেত্ৰী সমষ্টিৰ লগতে সমগ্ৰ অসমলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰে তাৰ কাৰণে ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলক অধিক গুৰুত্ব আৰু পৰিশ্ৰম কৰিবলৈ বিধায়ক জাকিৰ হুছেইন ছিকদাৰে অনুৰোধ জনায়। মোৰ আজি খুবেই আনন্দিত অনুভৱ হৈছে। মোৰ মা দেউতাৰ সপোন পূৰ্ণ কৰিব পাৰি মই যি আনন্দিত হৈছোঁ আৰু তাৰ কাৰণে মই আপোনালোকৰ ইয়াতে উপস্থিত থকা সকলো ব্যক্তিকে মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। মোৰ এই সফলতাৰ আঁৰত বুলি ক'বলৈ গ'লে বহুতো ব্যক্তিয়ে আছে, কিন্তু সবতকৈ আগত হ'ল মোৰ মা আৰু মোৰ দেউতা। মই আপোনাৰ HSLC বৰগোপা হাইস্কুলৰ পৰা উত্তীৰ্ণ হৈছিলোঁ আৰু তাৰপিছত মই আপোনাৰ আজমল কলেজৰ পৰা HS দিছিলোঁ আৰু তাৰপিছত মই আপোনাৰ এবছৰ গুৱাহাটীত থাকি অনলাইনত প্ৰিপেয়াৰ কৰিছিলোঁ। এতিয়া যিবিলাক ষ্টুডেণ্টে নেক্সট ইয়াৰ নীট দিব বিচাৰিছে তেওঁলোকলৈ মই এইখিনিয়ে ক'ম যে তেওঁলোকে যিমান কম মেটেৰিয়েল বহুত বেছিবাৰ যাতে ৰিভিজন কৰি পঢ়িব পাৰে সেইখিনিয়ে মোৰ ক'ব লগা। মানে ইম বহুত বস্তু পঢ়িব লগা নাই, কিন্তু যিখিনি পঢ়ে বহুত ভালকৈ পঢ়িব লাগিব, ৰেগুলাৰলি কনচিষ্টেঞ্চি মেটাৰ কৰে বহুত, সেইটোৱে। মই খুবেই আনন্দিত, মোৰ বহুতেই আনন্দ অনুভৱ হৈ আছে আৰু মোৰ এই ছাকচেছৰ বাবে মই মোৰ মাক দেউতাক আৰু শিক্ষক শিক্ষক গুৰুসকলক বহুত ধন্যবাদ জনাইছোঁ, লগতে আপোনালোকো ধন্যবাদ জনাইছোঁ এই মেইলটো অনাৰ কাৰণে। মই ৰেগুলাৰ পঢ়া শুনা কৰিছিলোঁ, ৰেগুলাৰ এভাৰেজ আপোনাৰ 15 ঘণ্টা সেনেকুৱা পঢ়া শুনা কৰিছিলোঁ। তেওঁলোকে মোৰ মতে নিজৰ পৰা 100% দিব লাগে, 100% দিলে তেওঁলোকে নিশ্চয় নিজৰ এচিভমেণ্ট কৰিব পাৰিব জীৱনত। সপোনটো মোৰ হাই ছেকেণ্ডেৰী দিয়াৰ পিছৰ পৰাই ৰচিছিলোঁ, তাৰ আগতে সিমান হেৰি নাছিল আৰু। মোৰ মাক দেউতাক আৰু মোৰ শিক্ষাগুৰুসকল আৰু লগতে বন্ধু বান্ধৱ আছে আৰু আৰু শিক্ষা মোৰ যিটো কোচিং কৰিছিলোঁ ইনফিনিটি ক্লাছেছ তাকো মই কৃতজ্ঞ দিওঁ। 628 আজি মই মোটামুটি আপোনাৰ 2018 মানৰ পৰাই মই নীট পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ ট্ৰাই কৰি আছোঁ। লাইক মোৰ পঞ্চমবাৰৰ বাবে মই পৰীক্ষা দিছিলোঁ এইবাৰ, তো 4 বছৰ আপোনাৰ অনুত্তীৰ্ণ হোৱাৰ পাছত এইবাৰ ইমান ভালকৈ উত্তীৰ্ণ হোৱাত খুব ভাল লাগিছে আৰু মনৰ কামনাটো পূৰণ হৈছে, মা দেউতাৰ কষ্টটোও সফল হৈছে, তেওঁলোকে বহুত কষ্ট কৰিছে মোৰ কাৰণে, তো সেইকাৰণে ভাল লাগিছে আৰু। সবতকৈ মোৰ এপ্ৰিচিয়েট কৰিব লগা মানুহ দুজনে মোৰ ওচৰতে থিয় দি আছে, মা দেউতা। তেখেতসকলে নহ'লে কিজানি হয়তো মই কৰিব নোৱাৰিলোহেঁতেন। ইমান বছৰ যেতিয়া আপুনি সফল হ'ব নোৱাৰে এতিয়া আপোনাক চবেই বহুত কিবা কিবি কয় আৰু, চবেই আপোনাক বহুত হেৰি কৰি দিয়ে, আপোনাক বহুত ডিমটিভেটো হয়, আপুনি ডিচএপইণ্ট হয়। তাৰপাছত ঘৰত এই দুজন মানুহে মোক সকলোতকৈ বেছি অনুপ্ৰেৰণা দিছিলে, তেনেকৈ মই আৰু আগবাঢ়ি যাবৰ কাৰণে মোৰ সাহস এটা আহিছিলে যে মই নিশ্চয় বা বাকী যিয়ে নহওক এই দুজন মানুহৰ কাৰণে মই নিশ্চয় মই এইবাৰ উত্তীৰ্ণ হৈ দেখুৱাম। গতিকে তেনেকুৱাকৈ এই দুজনেই মোৰ সবতছে ডাঙৰ অনুপ্ৰেৰণা আৰু। মই একেটা কথাকে ক'ম যে যেতিয়া আমাৰ হাতত একো নাথাকে, যেতিয়া আমি এজন বিফল মানুহ হিচাপে সমাজৰ আগত উপস্থাপন হওঁ, তেতিয়া বাছ এৰি নিদিব যি কৰি আছা। যদি ইচ্ছা আছে যে ডক্টৰ হ'ম বা কিবা এটা কৰিম, তেতিয়াহ'লে লাগি থাকা, এদিন না এদিন নিশ্চয় সফলতা তুমি পাবাই। ভাল লাগিছে মোৰ সন্তান, মই যিটো আশা কৰিছিলোঁ সেইটোৱে হৈছে। মোৰ সন্তানক মই আশীৰ্বাদ কৰোঁ আৰু ডাঙৰ মানুহ হ'ব পাৰে আৰু সমাজৰ সেৱা কৰিব পাৰে। কয়াকুছিৰ পৰা ৰফিকুল ইছলামৰ ৰিপৰ্ট, সংবাদ প্ৰহৰী।